हेलो गाइस, तो मैं बर्तमान गई आसो बोकाहाटर एटा जलप्रपात चाबले जार नाम होइसे खाइफलांसो वाटारफल। आहकसुन भिडिओটো शेषरলৈকে চাওঁ আৰু जलप्रपातটো উপভোগ কৰোঁ। मैं काकोसाम जलप्रपात जोৱাৰ আগত এনেকুৱা সৰু সৰু কিছুমান জুৰি পাৰ হৈ যাব লাগিব আৰু জুৰি পাৰ হোৱাৰ পাছত মই কাকোসাম ৱাটাৰফলটো সন্মুখত দেখিম। এতিয়া মই বৰ্তমান 4 নম্বৰটো জুৰি পাৰ হৈছোঁ, তাৰ পাছতে মই কাকোসাম জলপ্ৰপাতটো ওচৰৰ পৰা দেখিম। আহকচোন চাওঁ। বৰ্তমান মই জলপ্ৰপাতটো ওচৰত পাওঁ আৰু এতিয়া মই জুৰিখিনি পাৰ হৈ আহিলোঁ আৰু আপোনালোকে কাষত দেখিব পাইছে মই শিলৰ মাজেৰে গৈ আছোঁ আৰু কাষত দেখিব পাইছে আপোনালোকে ধুনীয়াকৈ জুৰি বৈ আছে আৰু কিছু খন্তেক ধৈৰ্যৰ পাছত আমি পামগৈ কাকোসাম ৱাটাৰফলটো। আৰু চাই থাকিবলৈ ভিডিঅ'টো শেষলৈকে চাব আৰু উপভোগ কৰক মোৰ সৈতে কাকোসাম জলপ্ৰপাতটো। ওপৰত আছে। তো ফাইনেলি মই কাকোসাম জলপ্ৰপাতটো সন্মুখৰ পৰা চাব পালোঁ আৰু আশা কৰোঁ আপোনালোকেও ভাল লাগিলে। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনে লাইক কমেণ্ট